চাৰিওফালে বান আৰু বান মই বৰ্তমান উপস্থিত আছোঁ বিলাসীপাৰা মহকুমাৰ আটানী ৰাজচক্ৰৰ অন্তৰ্গত মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত প্ৰথমে মই সতীৰ্থ ভিডিঅ' জাৰ্ণালিষ্ট দীপকক অনুৰোধ জনাইছোঁ যে এই সামগ্ৰিক পৰিৱেশ দেখুওৱাৰ কাৰণে যে এয়া বগৰীবাৰী আদৰ্শ চিকিৎসালয় আৰু এয়া সম্পূৰ্ণ পানী পানীৰ তলত এই চিকিৎসালয়খন বৰ্তমান ৰোগী অহা যোৱাত যথেষ্ট কষ্ট হৈছে এই অঞ্চলত কাৰণ ৰোগী এ আঠু একোকাল পানী ভাঙি এই চিকিৎসালয়ত যাব লগা হয় মোৰ লগত এজন ৰোগী আছে অৰ্থাৎ চিকিৎসকক দেখুওৱাৰ কাৰণে আহিছিলে এই স্থানত মই তেওঁৰ সৈতে কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ যথেষ্ট অসুবিধা হৈছে আপোনালোকৰ আপোনালোকৰ হস্পিটেলত ইমান পানী কি ক'ব দেখেন এই হস্পিটালে এই আমাৰ আশাহাৰিনা পানী পানী এই হস্পিটেল বৰ হস্পিটেল এই ৰখি পানী থাকিলেহেৰে মানুহ কিবা কৰি আছ হা ৰোগী মানুহ কি মন কৰি আছাৰে অনুৰোধ এইবাৰ আমাৰ ঘৰে ঠিক কৰি দবাদ জনাইছোঁ মোৰ লগত স্থানীয় এজন সংবাদদাতাও আছে মই তেওঁৰ সৈতেও কিছু কথা পাতিম কি জনাব আপোনালোকৰ এই আটানী অঞ্চলত একমাত্ৰ চিকিৎসালয় এইখন আৰু এই চিকিৎসালয়খন বৰ্তমান পানীৰ তলত কি জনাব ইয়াত চাওক ইয়াৰ হৈছে এই বগ্ৰীবাৰীৰ যিটো মডেল হস্পিটেল আছে এই হস্পি হস্পিটেলখন হৈছে বৃহত্তৰ এলেকাৰ ক'ব লাগিব যে বৃহত্তৰ এলেকাৰ একমাত্ৰ হস্পিটেলখন ইয়াতে বহুত দূৰত ৰোগী চিকিৎসাৰ বাবে আহে কিন্তু প্ৰত্যেক বছৰে আমি দেখিবলৈ পাওঁ যে অলপ বৰ্ষণ দিলে এইখন হস্পিটেলখন পানীৰে ভৰি থাকে গতিকে চৰকাৰক আমি এটাই অনুৰোধ জনাইছোঁ যে এই যে অলপ বৰ্ষণৰ পিছত যে পানীৰে ভৰি থাকে এই হস্পিটেলখন যাতে আমাৰ গুৰুত্ব সহকাৰে লয় আৰু ইয়াতে দেখিবলৈ পোৱা গৈছে যে যিসকল ৰোগী আছে তাৰ বহুত এটা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় ধন্যবাদ জনাইছোঁ আমি এন কে টিভি প্লাছৰ দৰ্শকসকলক দেখাম যে ক'লাত কেঁচুৱা লৈ এনেকৈ মাতৃয়ে চিকিৎসাৰ বাবে এইখন চিকিৎসালয়ত আহিছিলে যথেষ্ট কষ্টকৰ এক কষ্টকৰ পৰিৱেশ আৰু এই কষ্টকৰ পৰিৱেশৰ মাজতো কিন্তু মাতৃয়ে তেওঁৰ শিশুটিক যাতে চিকিৎসা সু চিকিৎসা প্ৰদান কৰিব পাৰে তাৰ বাবে এই চিকিৎসালয়ত আহি এই পানী ভাঙি তেওঁ চিকিৎসকৰ ওচৰ পাইছিলহি গতিকে আমিও এন কে ডি প্লাছৰ দৰ্শকসকলৰ জৰিয়তে এন কে ডি প্লাছৰ জৰিয়তে আমি চৰকাৰৰ দৃষ্টিগোচৰ কৰিছোঁ যে অনতিপলমে এই চিকিৎসালয়খনৰ সু উন্নতি কৰে তাৰ বাবে টানি আমি অনুৰোধ জনাইছোঁ পৰৱৰ্তী সময়ত এন কে ডি বি প্লাছৰ বাতরির পিছতে সরকার তথা বিভাগীয় কর্তৃপক্ষ কি ব্যবস্থা গ্রহণ করে সেয়া কিন্তু পরবর্তী সময়ত লক্ষণীয় হয়ে থাকিব